এই বিশেষ অনুষ্ঠানটোৱে আমাৰ সমাজত সমন্বয়ৰ মনোভাৱ গভীৰ কৰক। শেহতীয়াকৈ ইষ্টাৰ উদযাপন কৰি এনেকৈ ক'লে প্ৰধানমন্ত্ৰীয়ে। এই সন্দৰ্ভত কি ক'লে পিটিআইয়ে? মোদীৰ গীৰ্জা ভ্ৰমণৰ সঁচাকৈয়ে আছে নেকি কিবা ৰাজনৈতিক তাৎপৰ্য? এই ভ্ৰমণে এটা বিশেষ সম্প্ৰদায়ক আকৰ্ষণ কৰাৰ ইংগিত দিছে নেকি বাৰু? গোৱাত নিৰ্বাচনী সফলতা আৰু উত্তৰ পূবৰ দুখন ৰাজ্যত জয়ৰ উদাহৰণ দি কি আলোকপাত কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে? আহক চাওঁ আমাৰ এই প্ৰতিবেদন। দেওবাৰে ইষ্টাৰ উদযাপনৰ সময়ত ৰাষ্ট্ৰীয় ৰাজধানীৰ ছেক্ৰেড হাৰ্ট কেথেড্ৰেল চাৰ্চত খ্ৰীষ্টান ধৰ্মৰ আধ্যাত্মিক গুৰুসকলৰ সৈতে প্ৰাৰ্থনাত মিলিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীয়ে পোষ্ট কৰা এটা ভিডিঅ'ত দেখা গ'ল এই দৃশ্য। ভিডিঅ'টো আপলোড কৰি তেওঁ লিখিলে যে ইষ্টাৰৰ এই বিশেষ দিনটোত দিল্লীৰ ছেক্ৰেড হাৰ্ট কেথেড্ৰেল পৰিদৰ্শন কৰাৰ সুযোগ পোৱাৰ লগতে এই সুযোগতে তেওঁ খ্ৰীষ্টান ধৰ্মৰ আধ্যাত্মিক নেতাসকলকো লগ পালে। এই শুভ দিনটোত প্ৰধানমন্ত্ৰী মোদীয়ে কেথেড্ৰেলত সকলোৰে লগত একেলগে প্ৰাৰ্থনা কৰাৰ দৃশ্য নিশ্চয়কৈ প্ৰভাৱিত কৰিলে সকলোকে। সামাজিক মাধ্যম টুইটাৰৰ এটি টুইটযোগে সকলোকে ইষ্টাৰৰ শুভেচ্ছা জনাই প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'লে যে এই বিশেষ অনুষ্ঠানটোৱে আমাৰ সমাজত সমন্বয়ৰ মনোভাৱ গভীৰ কৰক আৰু ই মানুহক সমাজৰ সেৱা কৰিবলৈ অনুপ্ৰাণিত কৰাৰ লগতে নিপীড়িতসকলক শক্তিশালী কৰাত সহায় কৰক। উল্লেখযোগ্য যে সংবাদ সংস্থা পিটিআইয়ে প্ৰকাশ কৰা অনুসৰি মোদীৰ গীৰ্জা ভ্ৰমণৰ ৰাজনৈতিক তাৎপৰ্য আছে, কিয়নো শাসকীয় বিজেপিয়ে এনেকৈ খ্ৰীষ্টান সম্প্ৰদায়ক আকৰ্ষণ কৰিছে। গোৱাত নিৰ্বাচনী সফলতা আৰু উত্তৰ পূবত দুখন ৰাজ্যত শেহতীয়াকৈ পোৱা জয়ৰ উদাহৰণ দি সংখ্যালঘু সম্প্ৰদায়ৰ সৈতে গেৰুৱা দলৰ ক্ৰমবৰ্ধমান সংযোগৰ ওপৰত আলোকপাত কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। এতিয়া প্ৰশ্ন হয়, প্ৰকৃতাৰ্থত এই উদযাপনৰ আঁৰত লুকাই আছে নেকি শাসকীয় গোষ্ঠীটোৰ কিবা স্বাৰ্থ? নে দেশৰ এগৰাকী প্ৰধানমন্ত্ৰী হিচাপে এয়া নৰেন্দ্ৰ মোদীৰ উদাৰ মনোভাৱৰহে পৰিচয়? এই ক্ষেত্ৰত কি হ'ব পাৰে আপোনাৰ উত্তৰ? নিউজ ডেস্ক, ভইচ 24x7।